ছায়া প্ৰথম মই কেৱল ময়েই আছিলোঁ, এটি আখৰ, এক মাত্ৰা অথবা এক বিন্দু। সৰু, অকণমানি, অনন্য, ভৰপূৰ আৰু সম্পূৰ্ণ। তাৰ পিছত মই নাম পালোঁ অলপ চুটি, অলপ দীঘল, আৰু পালোঁ অনেক মানুহ, আপোন অথবা পৰ। প্ৰতিটো সম্পৰ্কই মোক গঢ়িলে, সজালে, উজ্বলালে, উতলালে, সুগন্ধি দিলে, সংঘাত দিলে। প্ৰতিটো সংযোগে মোক দিলে সুকীয়া পৰিচয়, তেজৰ, মাটিৰ, সীমান্তৰ, ভাষাৰ। চন্দ্ৰৰ বহাটোতা, হাতত ধৰাৰ আৰু এৰাৰ। নিজৰ কলমেৰে মই নিজৰে বেলেগ বেলেগ শূন্যৰ ঘৰ কিছুমান পূৰাই গ'লোঁ। এটা পূৰণ হ'লে আন এটাত এৰি আহিছোঁ। পূৰাব পৰা নাই কেতিয়াও নিজৰেই সেই শূন্যতাবোৰ। আজিও বিচাৰি ফুৰোঁ মই সেই আখৰ, নিজৰ বুলিবলৈ থকা মাত্ৰা, বিন্দু। যেতিয়াই হৈ গ'লোঁ খণ্ডিত খণ্ড, হৈ পৰিলোঁ আগতকৈও সংকুচিত। প্ৰতিটো শব্দই মোক অস্থিৰ কৰি তোলে, আগবাঢ়িবলৈ লৈও থমকি ৰওঁ। চাৰিওফালৰ পৰা মোক ঘেৰি ধৰে, মোক গিলিবলৈ ধৰে মোৰ নিজৰেই ছায়া।